আপোনাক মারি পেলাম বলে কৈছে মহিলাক হত্যা করে পেলাই দিলে শ্মশানত ডাইনি অন্ধবিশ্বাসৰ করাল গ্রাহত এটা পরিয়াল আধুনিক মানব সভ্যতায় স্পর্শ নকৰা অন্ধবিশ্বাসী এদল উন্মাদৰ আক্রোশৰ বলি হল পরিয়ালটোৰ আন এগৰাকী দুর্ভগীয়া সদস্য উন্মাদৰ দলে মরিয়াই মরিয়াই নৃশংসভাবে প্রাণ ললে বয়োজ্যেষ্ঠ মহিলাগৰাকীৰ নিশা হাত ভৰি বান্ধি থোৱা অৱস্থাত ৰাজহুৱা শ্মশানত উদ্ধাৰ হয় 56 বছৰীয়া মহিলাগৰাকীৰ মৃতদেহ মৃত মহিলাগৰাকী প্ৰাণেশ্বৰী ৰাভা গোৱালপাৰাৰ বাইদা ছাতাবাৰীত সংঘটিত হল এই ভয়ংকৰ ঘটনা মঙলবাৰে দুপৰীয়া গৰুক পানী খুৱাবলৈ যোৱাৰ পাছৰে পৰা সন্ধানহীন হৈ আছিল মহিলাগৰাকী তাৰ ৰাজি মানুহ বিচাৰি আছো বিচাৰি বিচাৰি কেনে ঘূৰি কেনে চবেই ৰাজি মাতিলোঁ কি হ'ল না 4-5 টাইমত হ'ল বিচাৰি ঘৰতো নাই না তাৰ কাৰণে বিচাৰিলোঁ ঘৰত কেনে বিচাৰি কেনে নাই আৰু কি গোটেই ৰাজি মানুহ বিচাৰি বিচাৰি লাষ্টত পালোঁ আৰু কি ডেড বডি ইয়াৰ পূৰ্বেও ডাইনী অন্ধবিশ্বাসত দুষ্কৃতিকাৰীয়ে নৃশংসতাৰে প্ৰাণ লৈছিল নিহত প্ৰাণেশ্বৰী ৰাভাৰ এজন ভাতৃৰ কেৱল ইমানেই নহয় ডাইনী অন্ধবিশ্বাসে মন মগজু নষ্ট কৰি পেলোৱা একাংশ লোকৰ অত্যাচাৰৰ বাবেই ঘৰ ত্যাগ কৰিবলৈ বাধ্য হৈছিল প্ৰাণেশ্বৰী ৰাভাৰ এগৰাকী ভগ্নীয়েও যাক লৈ আজিও ভীতিগ্ৰস্ত হৈ থাকে মহিলাগৰাকী ৰাতিয়ে কালি পুলিচে ইয়ালৈ ডেড বডি আনিছে বুলি গম পাইছোঁ আজি ইয়ালৈকে আহিছোঁ এতিয়া মই মানে খবৰ লৈ গম পাইছোঁ যে মানুহগৰাকী দুপৰীয়া মানে 12 বজাৰ পাছত বোলে 1 বজাত আপোনাৰ গৰুক পানী খুৱাব গৈছিলে নিজৰ গৰুক যাওঁতে তেখেতক মানে তাৰপৰা টানি ধৰি নি হাত ভৰি বন্ধা আছে শ্মশানত তেখেতৰ মৃতদেহটো পাইছে এটাৰ পাছত আনটো দুৰ্ভাগ্যজনক ঘটনাই থানবান কৰা পৰিয়ালটোৰ এতিয়া একমাত্ৰ সাৰথি আইন আৰু আৰক্ষী প্ৰশাসন সমগ্ৰ ঘটনা সন্দৰ্ভত গোৱালপাৰা আৰক্ষীয়ে অনুসন্ধান অব্যাহত ৰাখিছে যদিও এতিয়াও লাভ কৰা নাই ঘটনাৰ কোনো ক্লু গোৱালপাৰাৰ পৰা ৰিংকু দাস News18 অসম নৰ্থ ইষ্ট